হাই গাইজ আজি আমি আলোচনা কৰিব গৈ আছোঁ আছাম পুলিচ এ বি ইউ বি কনষ্টেবলৰ ৰিটাৰ্ণ এক্সামৰ বাবে যিখন চিলেবাছ এইখন অসমীয়াত চাবলৈ গৈ আছোঁ আগৰ ভিডিঅ'টো সম্পূৰ্ণ ছিলেবাছখন ইংলিছত দেখুৱাইছিলোঁ চব বহুতে কমেণ্ট কৰিছিল যে অসমীয়াত দিব লাগে বুলি সেয়াই আপোনালোকলৈ আজি মই লৈ আহিছোঁ ৰিটাৰ্ণ এক্সামৰ চিলেবাছখন এণ্ড আপোনালোকে ভালকৈ বুজি পাই যাব যে কৰ্কৰ পৰা প্ৰশ্নবোৰ কাটিব চ' আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ছ' ইয়াত আপোনালোকে ফাৰ্ষ্ট চাই লওক যে কৰ্কৰ পৰা প্ৰশ্নবোৰ কাটিব ঠিক আছে মই অসমীয়া ধুনীয়াকৈ লিখি দিছোঁ ভালকৈ অসমীয়াটো আপোনালোকে বুজি পাই যাব ইয়াত ফাৰ্ষ্ট চাই লওক জেনেৰেল নলেজৰ পৰা কাটিব অৰ্থাৎ সাধাৰণ জ্ঞানৰ পৰা আৰু ৰিজনিং মানসিক সামৰ্থ মেথামেটিক্স গণিত আৰু আছামিছ লেংগুৱেজৰ পৰা প্ৰশ্নসমূহ কাটিব ঠিক আছে ইয়াত ধুনীয়াকৈ দিয়া হৈ আছে চাওক টপিক্স ফৰ জেনেৰেল নলেজ অৰ্থাৎ জেনেৰেল নলেজৰ কোন কোন টপিকৰ পৰা কুৱেশ্যনবোৰ আহিব পাৰে ইয়াত ধুনীয়াকৈ মই অসমীয়াটো দিছোঁ ইজিলি আপোনালোকে বুজি পাই যাব চাওক হিষ্টৰী অৰ্থাৎ বুৰঞ্জীৰ পৰা কাটিব তাৰপিছত পলিটিক অৰ্থাৎ ৰাজনীতিৰ পৰা কাটিব ইকনমিক্স অৰ্থনীতিৰ পৰা কাটিব ইণ্ডিয়ান কনষ্টিটিউচন তথা ভাৰতৰ সংবিধানৰ পৰা কাটিব বুকছ এণ্ড অথৰ্ছ কিতাপ আৰু লিখক এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব ফামচ পাৰ্চনেলিটি অৰ্থাৎ প্ৰসিদ্ধ ব্যক্তিৰ উপনাম বা ছন্দনাম ঠিক আছে কম্পিউটাৰ নলেজৰ পৰা দুই এটা কুৱেশ্যন আহিব কালচাৰ কালচাৰ এণ্ড আৰ্টছ অৰ্থাৎ কলা আৰু সংস্কৃতিৰ পৰা প্ৰশ্ন আহিব কাৰেণ্ট এফেয়াৰ্ছ অৰ্থাৎ যিবোৰ নতুন নতুন ঘটনা হৈ আছে ইয়াৰ পৰাও প্ৰশ্ন কাটিব পাৰে চাওক আমি যিবোৰ কিতাপ কিনিম মানে আছাম পুলিচ এ বি কনষ্টেবলৰে যিবোৰ আমি কিতাপ কিনিম তাত যিমান দিনৰ ভিতৰত এই কিতাপখন বনোৱা হয় তাৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্ছসমূহ দিয়া হয় কিন্তু ইয়াতকৈ নতুনো আহি যাব পাৰে চ' আপোনালোকে অনলাইন বা মোবাইলৰ যোগেদি বা বিভিন্ন ধৰণে নিউজ চাই পেলাই কাৰেণ্ট এফেয়াৰ্ছ আমি চাব লাগিব ময়ো বাৰু এই চেনেলটোৰ যোগেদি আপোনালোকক দি দিম যিমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ থাকে বাৰু আৰু এনভাই ইনভাইৰনমেণ্টছ তাত পৰিৱেশৰ পৰা আহিব আৰু কেইটামান আছে চাই লওক ইয়াত স্পৰ্টছ এণ্ড গেম খেলৰ পৰা কুৱেশ্যন কাটিব চাইন্স এণ্ড টেকন'লজি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ পৰা এৱাৰ্ডছ এণ্ড অনাৰ্ছ পুৰস্কাৰ আৰু সন্মান ইয়াৰ পৰাও প্ৰশ্ন আহিব জিঅগ্ৰাফী ভুগুলৰ পৰা আহিব মিছেলেছৰ অৰ্থাৎ বিভিন্ন ধৰণৰ এটা এটা কুৱেশ্যন থাকিব পাৰে এতিয়া চাওক টপিক্স ফৰ ৰিজনিং চাওক ৰিজন ৰিজনিংখিনি আমি অসমীয়াত জনাৰ ইমান এটা প্ৰয়োজন নাই বুলি মই ভাবোঁ কিয়নো এইখিনি যেতিয়া আমি মই প্ৰেক্টিকেলি কুৱেশ্যন এন্সাৰ লৈ আহিম তেতিয়া আপোনালোকে ভালকৈ বুজি পাব এনেকুৱা বুজি ইমান এটা দৰকাৰ নাই ছ' এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া মই এই ৰিজনিঙৰ যিবোৰ কুৱেশ্যন এনচাৰ থাকিব পাৰে ইয়াৰ ৰিলেটেড সকলোখিনি লৈ যেতিয়া আলোচনা কৰিম প্ৰেক্টিকেলি আলোচনা কৰিম তেতিয়া আপোনালোকে ভালকৈ বুজি পাই যাব ছ' এইখিনি ইমান অসমীয়াত জনা দৰকাৰ নাই ঠিক আছে মই যেতিয়া ছিলেবাছ অনুযায়ী যেতিয়া কুৱেশ্যন এনচাৰসমূহ লৈ আহিম তেতিয়া আপোনালোকে ভালকৈ বুজি পাই যাব তাৰপিছত চাওক টপিকছ ফৰ মেথছ মেথছৰ পৰা ক'ৰ ক'ৰ পৰা কুৱেশ্যনবোৰ কাটিব ঠিক আছে নাম্বাৰ ছিষ্টেম সংখ্যা প্ৰণালী হয়তো আপোনালোকে পাইছে এইবোৰ এইবোৰ সকলোবোৰ ক্লাছ ওৱানৰ পৰা ধৰি একদম ধৰক ক্লাছ টেনলৈকে সকলোখিনি এই ইয়াৰ গোটেইখিনি টপিক মেথছৰ থাকেই তাতে কিতাপখিনি থাকেই আপোনালোকে সকলোৱে পঢ়ি আহিছে হয়তো ঠিক আছে নাম্বাৰ ছিষ্টেম সংখ্যা প্ৰণালীৰ পৰা আহিব পাৰে এৰিয়া অৰ্থাৎ ক্ষেত্ৰফল ভল্যুম অৰ্থাৎ আয়তন ত্ৰিকোণী মিতিৰ পৰা আহিব তাৰপিছত মিক্সাৰ অৰ্থাৎ মিশ্ৰণ মিশ্ৰণৰ পৰা আহিব ডিচটেঞ্চ এণ্ড টাইম সময় আৰু দূৰত্ব এইবোৰ আমি সকলোৱে পাই আহিছোঁ এইবোৰ নাইন টেনত পাই আহিছোঁ সকলোৱে ডিচকাউণ্টছ ৰেহাই এভাৰেজ অৰ্থাৎ গড় টাইম এণ্ড ৱৰ্ক সময় আৰু কাম প্ৰফিট এণ্ড লছ লাভ আৰু লুচকাণ তাৰপিছত চিম্প্লিফিকেশ্যন অৰ্থাৎ সৰলীকৰণ এইচ চি এফ অৰ্থাৎ এল চি এম ঠিক আছে লখাগু গখা গু যিটো ইয়াৰ পৰাও কুৱেশ্যন আহে এইবোৰ এইবোৰ আমি সকলোৱে পাই আছোঁ ফাইভ ছিক্সতে পাই আছোঁ এইবোৰ বস্তু এল জে পৰা বিছ গণিতৰ পৰা আহিব পাৰ্টনাৰশ্বিপ অংশীদাৰী চিম্পল এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট সাধাৰণ আৰু চক্ৰবৃত্তি সুধ ঠিক আছে ইয়াৰ পৰা প্ৰশ্ন কাটিব আৰু দুই এটা আছে চাই লওঁ আমি তাৰপিছত জামিটিৰ পৰা কুৱেশ্যন কাটিব ৰেচিয়ন পৰপ'চন অনুপাত আৰু সমানুপাত বৰ্ড এণ্ড ষ্ট্ৰীমছ নাও আৰু ধাৰা প্ৰব্লেম অন এইজ বয়স নিৰ্ণয় কৰা পাৰ্চেণ্টেজ শতাংশ হাইট এণ্ড ডিচটেঞ্চ ওখ আৰু দূৰত্ব ডাটা ইণ্টাৰপ্ৰিচেচনছ ঠিক আছে ডাটা নিৰ্বাচন কৰা চাওক মেথছৰ এই গোটেই টপিকখিনি আপোনালোকে ক্লাছ টেনলৈকে আপোনালোকে সকলোৱে পায়ে আহিছে সকলোখিনি ক্লিয়াৰ আছেই চাগে তথাপি মই এই চেনেলটোৰ জৰিয়তে আপোনালোকক টপিক ৱাইজ মানে ল'ম ধুনীয়াকৈ আৰু ধুনীয়াকৈ আপোনালোকে বুজাই একদম ক্লিয়াৰ কৰি দিম চিলেবাছ অনুযায়ী সকলোবোৰ ঠিক আছে ছ' এতিয়া চাওক আৰু এইখিনিতো আপোনালোকে অসমীয়াত আছেই গম পাইছে টপিক্স ফৰ আছামিছ লেংগুৱেজ আছামিছ লেংগুৱেজৰ পৰা কি কি এই গ্ৰা গ্ৰামাৰখিনি আছামিছ গ্ৰামাৰ এই গোটেইখিনি ইয়াৰ পৰা কুৱেশ্যনবোৰ আহিব চাওক অনুকাৰ অনুৰূপ শব্দ অব্যয় লিংগ কৃতপত্যয় শব্দ বিভক্তি আৰু কাৰক বিশিষ্য বিশেষণ সৰ্বনাম ক্ৰীড়া সমাৰ্থক শব্দ এটা শব্দত প্ৰকাশ বিপৰীতাৰ্থক শব্দ উপসৰ্গ অনুসৰ্গ ব্যঞ্জন বৰ্ণ বিসৰ্গ সন্ধি বাক্য পৰিৱৰ্তন স্বৰ সন্ধি ভুল বাক্যৰ শুধৰণি এনেকুৱা ধৰণৰ কুৱেশ্যনো আহিব পাৰে ঠিক আছে আৰু এই চিলেবাছখিনিৰ ওপৰতেই কুৱেশ্যনবোৰ কাটিব আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ সময়ত চ' গোটেই চিলেবাছখন মই কমপ্লিট কৰিম এই চেনেলটোৰ জৰিয়তে ষ্টাৰ্ট কৰিম কেইদিনমান পিছৰ পৰা যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰি দিব এণ্ড চেনেলটো যদি আপুনি নতুন তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ শ্বেয়াৰ কৰি দিব চেনেলটো তেতিয়া মই ভিডিঅ'সমূহ দিবলৈ অলপ ভাল পাম এণ্ড এতিয়া আপোনালোকে ৰিটাৰ্ণ এক্সামৰ বাবে ইমান টেনচন ল'ব নালাগে এতিয়া ফিজিকেল ফিজিকেলৰ বাবে আপোনালোকে ধ্যান দিয়ক আৰু ভালদৰে প্ৰিপেৰেশ্যন চলাই যাওক তেওঁ দিলৈ বাই জয় আই অসম